নমস্কাৰ মই মুজিত ৰা আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আছামিজ অনলাইন ইউটিউব চেনেল বন্ধুসকল পলগতে চাওক আজি নটা গুৰুত্বপূৰ্ণ খবৰ বন্ধুসকল প্ৰথম খবৰটি হৈছে চৰ অঞ্চলৰ লোকসকলক অবিচি মৰ্যাদা প্ৰদান কৰা নহয় তেওঁলোক বাংলাদেশী এই মন্তব্য মন্ত্ৰী পীযুষ হাজৰিকাৰ চৰ অঞ্চলৰ লোকসকলক অবিচি মৰ্যাদা প্ৰদান কৰা নহয় তেওঁলোক বাংলাদেশী এই মন্তব্য মন্ত্ৰী পীযুষ হাজৰিকাৰ সংবাদ মাধ্যমৰ লগত হোৱা কথা বতৰাত এই মন্তব্য প্ৰদান কৰে মন্ত্ৰী পীযুষ হাজৰিকাই লগতে কয় যে তেওঁলোকে ৰাজনীতি কৰে অসমৰ ভাষা সলনি কৰিব বিচাৰে অসমৰ কৃষ্টি সংস্কৃতি সলনি কৰিব বিচাৰে তেওঁলোকৰ এই চক্ৰান্ত চলি আছে কিন্তু এই চক্ৰান্তত আমি পতিয়ন নাযাওঁ আমি সাৱধান হ'ম এনেকুৱা চক্ৰান্ত উফৰাই পেলাবৰ বাবে চৰ অঞ্চলৰ লোকসকলে চাহ জনগোষ্ঠীয় লোকসকলৰ সমান মৰ্যাদা দাবী কৰা সন্দৰ্ভত মন্ত্ৰী পীযুষ হাজৰিকাই কয় যে চাহ জনগোষ্ঠীয় লোকসকল আদিবাসী তেওঁলোক অতীতৰ পৰাই ভাৰতত আছে কিন্তু এওঁলোক আদিবাসী নহয় বাংলাদেশী মূলৰ পৰা অহা কোনোবা ত্ৰিছ বছৰ কোনোবা এক বছৰ পূৰ্বে অহাৰ তথ্যও আছে গতিকে যিসকল আগ্ৰাসী মনোভাৱেৰে আহে আৰু আদিবাসীৰ সুবিধা দাবী কৰে তেন্তে এই আদিবাসী লোকসকলৰ প্ৰতি চৰম অসন্মান এয়া ডাঙৰ স্পৰ্ধা আৰু ইয়াক মানি লোৱা নহ'ব তাৰ পিছৰ খবৰটিও হৈছে আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাৰ সৈতে পনপটীয়াকৈ কথা পাতিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তৃতীয় পক্ষৰ জৰিয়তে নহয় এইবাৰ পনপটীয়াকৈ আলফাইৰ সভাপতি তথা মুখ্য সেনাপ্ৰধান পৰেশ বৰুৱাৰ সৈতে কথা পাতিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পৰেশ বৰুৱাই বিচাৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে আলোচনা প্ৰসংগত টেলিফোনত কথা পাতিব পাৰিব মঙলবাৰে গুৱাহাটীত সাংবাদিকৰ সৈতে হোৱা এক বাৰ্তালাপত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় যে যোৱাকালি কেন্দ্ৰীয় গৃহমন্ত্ৰীক সাক্ষাৎ কৰাৰ সময়ত মই তেওঁৰ পৰা পৰেশ বৰুৱাৰ সৈতে কথা পতাৰ অনুমতি বিচাৰিছিলোঁ অমিত শ্বাহে মোক আলোচনা আগবঢ়াই নিয়াৰ বাবে টেলিফোনত পৰেশ বৰুৱাৰ সৈতে কথা পতাৰ অনুমতি দিছে পৰেশ বৰুৱাই বিচাৰিলে আলোচনাৰ প্ৰসংগত মোৰ সৈতে পনপটীয়াকৈ টেলিফোনত কথা পাতিব পাৰিব আলফা আইৰ সৈতে আলোচনাৰ প্ৰসংগত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত কয় যে অনানুষ্ঠানিকভাৱে পৰেশ বৰুৱাৰ সৈতে আমাৰ আলোচনা চলি আছে এই আলোচনা তৃতীয় পক্ষৰ জৰিয়তেহে চলি আছে আলোচনা গতি লাভ কৰিবলৈ হ'লে আনুষ্ঠানিকভাৱে আৰু পনপটীয়াকৈ আৰম্ভ হ'ব লাগিব সেয়েহে আমি পনপটীয়াকৈ কথা বতৰা আৰম্ভ কৰাৰ বাবে আগবাঢ়িছোঁ সময় নিশ্চয় লাগিব পৰেশ বৰুৱায়ো এই ক্ষেত্ৰত সঁহাৰি জনাব লাগিব তাৰ পিছৰ খবৰটিও হৈছে সেনাৰ হেলিকপ্টাৰ দুৰ্ঘটনাগ্ৰস্ত উক্ত দুৰ্ঘটনাত শ্বহীদ হৈছে দুগৰাকী পাইলট এক ভয়ংকৰ হেলিকপ্টাৰ দুৰ্ঘটনা পাহাৰৰ দুৰ্গম ঠাইত দুৰ্ঘটনাত পতিত হয় এখন সেনাৰ হেলিকপ্টাৰ হেলিকপ্টাৰখনত আছিল দুজন পাইলট এই দুৰ্ঘটনাত দুজন পাইলট শ্বহীদ হয় এই ঘটনা মঙলবাৰে সংঘটিত হয় জম্মু কাশ্মীৰৰ উদমপুৰ আৰু ৰামবান জিলাৰ মাজৰ শিৱগড় অঞ্চলত শ্বহীদ দুই পাইলট ক্ৰমে মেজৰ ৰোহিত কুমাৰ আৰু মেজৰ অনুজ ৰাজকোট বুলি জানিব পৰা গৈছে খবৰ অনুসৰি সেনাৰ হেলিকপ্টাৰখন উদমপুৰৰ পৰা পত্নীটপ অঞ্চললৈ গৈ থকা অৱস্থাত এই ঘটনাটো সংঘটিত হয় হেলিকপ্টাৰখনত আছিল দুজন পাইলট তেওঁলোকৰ মুখ্য কাৰ্যালয়ৰ সৈতে সংযোগ বিচ্ছিন্ন হোৱাত দুৰ্ঘটনাত পতিত হয় উল্লেখযোগ্য যে এই ঘটনাৰ পিছতে আৰক্ষীৰ দল উপস্থিত হয় ঘটনাস্থলীত স্থানীয় লোকে হেলিকপ্টাৰখনত দুজন লোকক প্ৰত্যক্ষ কৰে দুজন লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় তেওঁলোকক উদ্ধাৰ কৰি এটা পথলৈ উলিয়াই অনা হয় আৰু এম্বুলেঞ্চযোগে চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয় কিন্তু পৰৱৰ্তী সময়ত দুই পাইলটে মৃত্যুবৰণ কৰে বন্ধুসকল তাৰ পিছৰ চাৰি নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক তাৰ পিছৰ খবৰটিও হৈছে বিকাশ ঘটিব ৰাজ্যৰ জল পৰিবহণ বিভাগৰ নতুনকৈ বিছখন জাহাজ ক্ৰয়ৰ প্ৰতিশ্ৰুতি পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ ৰাজ্য কপাই যোৱা নিমাতীঘাট কাণ্ডৰ পিছত অবহেহত গা লৰিছে পৰিবহণ বিভাগৰ নিমাতীঘাটৰ ফেৰী দুৰ্ঘটনাই ৰাজ্যৰ জল পৰিবহণ ব্যৱস্থাটোৰ ফপলাস্বৰূপ উদঙাই দিয়াৰ পাছতহে যেন সাৰ পাইছে ৰাজ্য চৰকাৰ নিমাতীকাণ্ডৰ পিছতে জল পৰিবহণ খণ্ডটোৰ বিকাশৰ বাবে নিতৌ নতুন ঘোষণা কৰিছে অসম চৰকাৰে মঙলবাৰে কলাক্ষেত্ৰত অনুষ্ঠিত এক বনিচ মেলাত উপস্থিত থাকি ৰাজ্যৰ পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে অসমলৈ নতুনকৈ বিছখন জাহাজ ক্ৰয় কৰা হ'ব বুলি ঘোষণা কৰিছে মন্ত্ৰীগৰাকীৰ মতে ইতিমধ্যে তিনিখন জাহাজ মাজুলীলৈ প্ৰেৰণ কৰা হৈছে
বৈঠকখনত মন্ত্ৰী পাটোৱাৰীয়ে অসমত নৌসেনা প্ৰশিক্ষণ কেন্দ্ৰ প্ৰতিষ্ঠা কৰা হ'ব বুলিও জানিবলৈ দিয়ে। উচ্চ প্ৰশিক্ষিত নাবিকৰ দল অসমলৈ অনা হ'ব বুলি মন্তব্য কৰে ৰাজ্যৰ পৰিবহণ মন্ত্ৰীজনে। প্ৰশিক্ষণ কেন্দ্ৰ স্থাপন হোৱাৰ পিছতে নাবিকসকলে জাহাজ চলাচল কৰাব পাৰিব বুলি উল্লেখ কৰে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। স্মৰ্তব্য যে ইয়াৰ পূৰ্বে চন্দ্ৰমোহন পাটোৱাৰীয়ে গুৱাহাটীৰ ফেৰী দুৰ্ঘটনাৰ পাছতে জল পৰিবহণ ব্যৱস্থাটোৰ উন্নয়নৰ বাবে অনেক প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল যদিও কাৰ্যক্ষেত্ৰত বুমেৰাং হৈছিল এই প্ৰতিশ্ৰুতিসমূহ। গতিকে নতুনকৈ প্ৰদান কৰা প্ৰতিশ্ৰুতিসমূহ ফলপ্ৰসূ হয় নে নহয় সেয়া লক্ষণীয় হ'ব। তাৰ পিছৰ খবৰটিও হৈছে বিধায়ক নিজামুদ্দিনৰ হেঁচাত আৰক্ষী এৰি দিলে দুই দালালক। মালাপিণ্ডা দালালক লৈ বিজয় উৎসৱ হাইলাকান্দিত। যি সময়ত সমগ্ৰ ৰাজ্যতে দালালৰা চেক কৰিবলৈ মুখ্যমন্ত্ৰীৰ নিৰ্দেশত আৰক্ষীয়ে মহা অভিযান আৰম্ভ কৰিছে, সেই সময়তে হাইলাকান্দিত আলগাপুৰ সমষ্টিৰ বিধায়কৰ কাণ্ডই চকু কপালত তুলিছে সকলোৰে। আলগাপুৰৰ বিধায়ক নিজামুদ্দিন চৌধুৰীয়ে আৰক্ষী থানাত সোমাই হিন্দী চিনেমাৰ কায়দাৰে ধৃত দুই দালালক উলিয়াই নি বিজয় উৎসৱ পালন কৰে। এই ঘটনাই তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে জিলাখনত। মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে গোটেই ৰাজ্যৰ লগতে হাইলাকান্দি জিলাতো তীব্ৰতৰ হৈছে দালাল বিৰোধী অভিযান। হাইলাকান্দি আৰক্ষীয়ে নিশা জিলাখনৰ আলগাপুৰ লালা কাটলিচেৰাসহ জিলা সদৰৰ বিভিন্ন স্থানত অভিযান চলাই মাটিৰ দালালিত জড়িত থকাৰ অভিযোগত বাৰটা দালালক আটক কৰিছিল। ইয়াৰ ভিতৰত আলগাপুৰ থানা এলেকাৰ পৰা আটক কৰা হৈছিল চাৰিটা দালালক। আটকাধীন দালালসকলৰ ভিতৰত আছিল শৰফুদ্দিন বৰভূঞা নামৰ এগৰাকী পঞ্চায়ত প্ৰতিনিধিও। নিশা সকলোকে থানাত আটক কৰি ৰখা কেন্দ্ৰ কৰি মঙলবাৰে পুৱাৰে পৰা আলগাপুৰ এলেকাত সৃষ্টি হয় তীব্ৰ উত্তেজনাৰ। মাটিৰ দালালৰ পৰিৱৰ্তে নিৰ্দোষী ব্যক্তিক আৰক্ষী আটক কৰাৰ অভিযোগ উত্থাপন কৰি একাংশ স্থানীয় লোকে ঘেৰাও কৰে আলগাপুৰ আৰক্ষী চকী। এওঁলোকৰ প্ৰতিবাদত সমৰ্থন জনাই আলগাপুৰ সমষ্টিৰ বিধায়ক নিজামুদ্দিন চৌধুৰীয়ে থানালৈ আহি কৰ্তব্যৰত আৰক্ষী বিষয়াসকলক আটকাধীন ব্যক্তিসকলক মুক্ত কৰি দিয়াৰ বাবে তীব্ৰ হেঁচা প্ৰয়োগ কৰে। অবেহত আলগাপুৰ আৰক্ষীয়ে বিধায়কৰ হেঁচাত শৰফুদ্দিন বৰভূঞা আৰু আনোৱাৰুদ্দিন লস্কৰ নামৰ দালাল দুটাক মুকলি কৰি দিয়ে। ইপিনে অভিযুক্ত দুই দালালক আৰক্ষীয়ে মুক্ত কৰি দিয়াৰ পিছতে দেখা গ'ল আন এক আজব দৃশ্য। মুক্তিৰ পিছতে ডিঙিত মালা পিন্ধাই ফটকা ফুটাই তেওঁলোকক লৈ যোৱা হ'ল বিধায়ক নিজামুদ্দিনৰ বাসগৃহলৈ। তাত স্বয়ং বিধায়কজনে আদৰণি জনালে এই দুই ব্যক্তিক। বিধায়কৰ হেঁচাত আৰক্ষীয়ে এনেদৰে দুই দালালক এৰি দিয়াৰ ঘটনাই হাইলাকান্দিত সৃষ্টি কৰিছে তীব্ৰ চাঞ্চল্যৰ। তাৰ পিছৰ খবৰটিও হৈছে কৰোণাৰ ভেকচিন কোভিচিল্ড লোৱাসকলৰ বাবে ডাঙৰ খবৰ। কোভিচিল্ড ভেকচিনক স্বীকৃতি দিবলৈ এইবাৰ অস্বীকাৰ কৰিছে ব্ৰিটেইনে। কোভিচিল্ড ভেকচিনক স্বীকৃতি দিবলৈ এইবাৰ অস্বীকাৰ কৰিছে ব্ৰিটেইনে। কোভিচিল্ডৰ দুটা ড'জ ল'লেও টীকাকৰণ হোৱা নাই বুলি গণ্য কৰা হ'ব ব্ৰিটেইনত। ব্ৰিটেইন যাবলৈ হ'লে ভাৰতীয় লোকসকলে কৰিব লাগিব কোভিড টেষ্ট। ব্ৰিটেইন গৈ পোৱাৰ পিছত 10 দিন কোৱাৰেণ্টাইনত থাকিব লাগিব কোভিচিল্ডৰ দুটা ড'জ লোৱা লোকসকল। ব্ৰিটেইনৰ এই সিদ্ধান্তত বিপদত পৰিছে কোভিচিল্ডৰ দুটা ড'জ লোৱা ভাৰতীয়সকল। তাৰ পিছৰ খবৰটিও হৈছে ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদৰ বৈঠকত অংশ ল'বলৈ আজি আমেৰিকালৈ উৰা মাৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদৰ বৈঠকত অংশগ্ৰহণ কৰাৰ উদ্দেশ্যে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি আমেৰিকা যুক্তৰাষ্ট্ৰলৈ উৰা মাৰিব। নৰেন্দ্ৰ মোদীয়ে আমেৰিকা ভ্ৰমণ শেষ কৰি 26 ছেপ্টেম্বৰত ভাৰতত উপস্থিত হ'ব। প্ৰধানমন্ত্ৰীৰ আমেৰিকা ভ্ৰমণৰ সময়ত দেশৰ বৈদেশিক পৰিক্ৰমা মন্ত্ৰী, দেশৰ নিৰাপত্তা উপদেষ্টাকে ধৰি এটা উচ্চ পৰ্যায়ৰ দলে সংগ প্ৰদান কৰিব। ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদৰ বৈঠকত প্ৰধানমন্ত্ৰী মোদীয়ে ভাষণ প্ৰদান কৰাৰ লগতে আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি জো বাইডেন, কোৱাড গ্ৰুপৰ নেতাসকলৰ লগতে ভাৰতীয় মূলৰ মাৰ্কিন উপৰাষ্ট্ৰপতি কমলা হেৰিছৰ সৈতেও বৈঠকত অংশগ্ৰহণ কৰিব। নৰেন্দ্ৰ মোদীয়ে আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতিৰ সৈতে বৈঠকৰ সময়ত আফগানিস্তান প্ৰসংগৰ লগতে সন্ত্ৰাসবাদ আদিৰ দৰে গুৰুত্বপূৰ্ণ বিষয় সন্দৰ্ভত আলোচনা কৰিব। আফগানিস্তানৰ তালিবানৰ উত্থানৰ সময়তে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আমেৰিকা ভ্ৰমণ যথেষ্ট গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে। তাৰ পিছৰ খবৰটিও হৈছে দৰঙৰ ধলপুৰত উচ্ছেদৰ বিৰোধিতা কংগ্ৰেছৰ। উচ্ছেদিত লোকসকলক পুনৰ সংস্থাপনৰ দাবী কংগ্ৰেছ বিধায়িনী দলৰ। দৰঙৰ ধলপুৰত উচ্ছেদৰ বিৰোধিতা কংগ্ৰেছৰ। উচ্ছেদিত লোকসকলক পুনৰ সংস্থাপনৰ দাবী। ন্যায়ালয়ৰ বাধাৰ পাছতো কেনেকৈ প্ৰশাসনে চলালে উচ্ছেদ, এই প্ৰশ্ন তুলিছে কংগ্ৰেছ বিধায়িনী দলে। ধলপুৰৰ উচ্ছেদিতক অনতিপলমে মাটিৰ পট্টা প্ৰদানৰ দাবী কৰিছে কংগ্ৰেছ বিধায়িনী দলে। উচ্ছেদিত প্ৰতিজন পৰিয়ালেই ভাৰতীয় বুলি মন্তব্য কৰিছে কংগ্ৰেছে।